নমস্কাৰ এছ্মলৈ আপোনালোকক স্বাগতম জনাইছোঁ ছ' আজিৰ ভিডিঅ'টোত আমি দুহেজাৰ বিছ বৰ্ষৰ এক নৱেম্বৰ তাৰিখৰ পৰা বিছ নৱেম্বৰ তাৰিখৰ ভিতৰত যিখিনি কাৰেণ্ট এফেয়াৰ্চ আহিছে এই সম্পৰ্কে আলোচনা কৰিম ছ' যদিহে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই মানুহক সেই চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'টো শেষলৈকে চাব ছ' আহক আজি ভিডিঅ'টোৰ প্ৰথমটো প্ৰশ্নলৈকে আগবাঢ়িছোঁ ছ' ইয়াতে সোধা হৈছে হু ইজ দ্য নিউ চিফ ছেক্ৰেটেৰী অফ এছাম টুৱেণ্টি টুৱেণ্টি অৰ্থাৎ আমাৰ অসমৰ নতুন চীফ ছেক্ৰেটেৰী কোন হয় দুহেজাৰ বিছ বৰ্ষৰ এই প্ৰশ্নটো সুধিছে ছ' এনচাৰটো হ'ব জিষ্ণু বৰুৱা চ' মনত ৰাখিব জিষ্ণু বৰুৱাদেৱক চীফ চেক্ৰেটেৰী অফ এছাম হিচাপে দুহেজাৰ বিছ বৰ্ষত নিযুক্তি প্ৰদান কৰা হৈছে ঠিক আছে ছ' ইয়াৰ আগতে আমাৰ অসমৰ চীফ ছেক্ৰেটেৰী কোন আছিলে তেওঁৰ নাম আছিলে কুমাৰ সঞ্জয় কৃষ্ণ চ' কুমাৰ সঞ্জয় কৃষ্ণদেৱক জিষ্ণু বৰুৱাদেৱে ৰিপ্লেছ কৰিছে ঠিক আছে ছ' আগবাঢ়িছোঁ নেক্সট প্ৰশ্নলৈকে ইয়াতে সোধা হৈছে ৱেৰ পক্কে টাইগাৰ ৰিজাৰ্ভ ইজ লকেটেড পাক্কে টাইগাৰ ৰিজাৰ্ভ ক'ত আছে এই কথাখিনি সুধিছে চ' এনচাৰটো হ'ব আপোনাৰ অৰুণাচল প্ৰদেশ চ' মনত ৰাখিব অৰুণাচল প্ৰদেশৰ ইষ্ট কামিং ডিষ্ট্ৰিক্টত পাক্কে টাইগাৰ ৰিজাৰ্ভ আছে আৰু বৰ্তমান এই টাইগাৰ ৰিজাৰ্ভটো নিউজত আছে নিউজত এই বিষয়ে খুব চৰ্চা হৈ আছে ইয়াৰ ৰিজনটো মই আপোনাক কৈ দিছোঁ ৰিজন আছে আপোনাৰ দুটা প্ৰথম ৰিজনটো হৈছে যে পাক্কে টাইগাৰ ৰিজাৰ্ভৰ ফালৰ পৰা যিখিনি গ্ৰীণ চলজাৰ্ছ আছে তেওঁলোকৰ তেওঁলোকক ক'ভিড নাইণ্টিনৰ কাৰণে ইঞ্চুৰেঞ্চ প্ৰদান কৰা হৈছে আৰু আমাৰ নৰ্থ ইষ্টাৰ্ণ ষ্টেটৰ অৰুণাচল প্ৰদেশখনে প্ৰথম ষ্টেট হয় যিখন ষ্টেটৰ টাইগাৰ ৰিজাৰ্ভৰ ফালৰ পৰা তেনেকুৱা ধৰণৰ এটা ইনিচিয়েটিভ লোৱা হৈছে ঠিকে আৰু ছেকেণ্ড ৰিজনটো হৈছে যে অৰুণাচল গভৰ্ণমেণ্টৰ ফালৰ পৰা এটা প্লেন কৰা হৈ আছে যে পক্ৰে টাইগাৰ ৰিজাৰ্ভৰ মাজেৰে প্ৰায় ছিক্স হাণ্ড্ৰেড নাইণ্টি টু পইণ্ট ছেভেন কিলোমিটাৰ দীঘলী হাইৱে তেওঁলোকে বনাব যিটো নেকি অৰুণাচল আৰু অসমক কানেক্ট কৰিব কিন্তু সমস্যাটো হৈছে যে এই হাইৱেটো বনোৱাৰ পাছত আমাৰ যিটো নামেৰী টাইগাৰ ৰিজাৰ্ভ আছে এই ইয়াৰে টাইগাৰৰ ক্ষেত্ৰত বহুখিনি সমস্যাৰ সৃষ্টি হ'ব যাৰ কাৰণে এই বিষয়টো বৰ্তমান চৰ্চা মাধ্যম হৈ আছে আৰু নিউজতো আহি আছে ঠিকে ছ' একজাম প্ৰচপেক্টিভৰ ফালৰ পৰা এই কুৱেশ্যনটো ইম্পৰ্টেণ্ট হয় ছ' আগুৱাইছোঁ নেক্সট প্ৰশ্নলৈকে ইয়াতে সোধা হৈছে হুচ টাইগাৰ ৰিজাৰ্ভ হেজ বিন ইনক্লুডেড টু দ্য ৱৰ্ল্ড নেটৱৰ্ক অফ বায়স্পিয়াৰ ৰিজাৰ্ভ বাই ইউনে ইউনেস্ক'ৰ ফালৰ পৰা কোনখন টাইগাৰ ৰিজাৰ্ভৰ ৱৰ্ল্ড নেটৱৰ্ক অফ বায়স্পিয়াৰ ৰিজাৰ্ভৰ অন্তৰ্ভুক্ত কৰা হৈছে চ' এনচাৰটো হ'ব পান্না টাইগাৰ ৰিজাৰ্ভ ঠিক আছে চ' মনত ৰাখিব পান্না টাইগাৰ ৰিজাৰ্ভ ক'ত আছে সেইটো মধ্য প্ৰদেশত আছে ঠিক আছে আৰু দুহেজাৰ এঘাৰ বৰ্ষত পান্না টাইগাৰ ৰিজাৰ্ভকে বায়স্পে ৰিজাৰ্ভ হিচাপে ডিক্লেয়াৰ কৰা হৈছিলে এণ্ড ইন টু থাউজেণ্ড টুৱেণ্টি ইউনেস্কই ৱৰ্ল্ড নেটৱৰ্কৰ বায়স্পে ৰিজাৰ্ভৰ অন্তৰ্ভুক্ত কৰিছে ঠিকে চ' যিহেতু ইয়াতে উইনেস্ক'ৰ কথা আহিছে এতিয়া সৰু কথা আমি জানি থওঁ ইউনেস্ক' যিটো হেড কোৱাৰ্টাৰ আছে সেইটো পেৰিছত আছে অ'কে চ' আগবাঢ়িছোঁ নেক্সট প্ৰশ্নলৈকে এটা সোধা হৈছে দ্য এমপ্লয়িজ ষ্টেট ইঞ্চুৰেঞ্চ স্কীম হেজ বিন এক্সটেণ্ডেড টু হুইচ ষ্টেট ফৰ দ্য ফাৰ্ষ্ট টাইম উইথ এফেক্ট ফ্ৰম ফাৰ্ষ্ট নৱেম্বৰ অৰ্থাৎ যিটো ই এছ এছ চি স্কীম আছে সেইটো পোনপ্ৰথমবাৰৰ কাৰণে কোনখন ষ্টেটত এক্সটেণ্ড কৰা হৈছে যিটো নেকি কাৰ্যকৰী হ'ব এক নৱেম্বৰ দুহেজাৰ বিছৰ পৰা চ' ইয়াৰ এনচাৰটো অৰুণাচল প্ৰদেশৰ ঠিক আছে আগবাঢ়িছোঁ নেক্সট প্ৰশ্নলৈকে হুইচ ষ্টেট হেজ টপ্ড ইন চেক্স ৰেচিঅ' টু থাউজেণ্ড এইটিন ৰিপ'ৰ্ট অন ৰিটেইল ষ্টেটিক্স অফ ইণ্ডিয়া বেছ অন দ্য চিভিল ৰেজিষ্ট্ৰেশ্যন চিষ্টেম চ' ৰিটেইল ষ্টেটিক্স অফ ইণ্ডিয়া বেছ অন দ্য চিভিল ৰেজিষ্ট্ৰেশ্যন চিষ্টেমৰ যিটো আপোনাৰ ছেক্স ৰেচিঅ'ৰ ৰিপৰ্ট ওলায় দুহেজাৰ ওঠৰ বৰ্ষত ইয়াতে কোনে টপ কৰিছিলে কোনখন ষ্টেটেই প্ৰশ্নটো সুধিছে চ' ইয়াৰে এনচাৰটো হ'ব অৰুণাচল প্ৰদেশ মনত ৰাখিব ছেক্স ৰেচিঅ' ইণ্ডেক্সত টপ কৰিছে অৰুণাচল প্ৰদেশে আৰু ইয়াৰ পাছতে স্থান আছে নাগালেণ্ড এণ্ড দেন মিজোৰাম আৰু একেবাৰে ৱৰ্ষ্ট টপত আছে অৰুণাচল প্ৰদেশ ত' ৱেষ্টত আছে আপোনাৰ মণিপুৰ ঠিকে চ' ইয়াতে আৰু এটা কথা মনত ৰাখিব যিটো ৰিপৰ্টৰ কাৰণে কথা মই প্ৰশ্নটো সুধিছোঁ এই ৰিপৰ্টটো কোনে প্ৰিপেয়াৰ কৰে এই ৰিপৰ্টটো প্ৰিপেয়াৰ কৰে দ্য ৰেজিষ্ট্ৰ জেনেৰেল এণ্ড চাইঞ্চেছ কমিশ্যনাৰ অফ ইণ্ডিয়াই অ'কে চ' একবাৰ নেক্সট প্ৰশ্নলৈকে এটা সোধা হৈছে হু ইনাগ্ৰেটেড ইণ্ডিয়াজ ফাৰ্ষ্ট এইবাৰ ই ৰিচাৰ্চ চেণ্ট্ৰেল ন্যায় কৌশল ইন নাগপুৰ ন্যায় কৌশল যিটো আছে নাগপুৰত কোনে ইনাগ্ৰেট কৰিছিলে এই কথাটো নজৰ সুধিছে চ' ইয়াতে এন্সাৰটো হ'ব আপোনাৰ চি জে আই শৰদ অৰবিন্দ বোবে আৰু জাষ্টিছ ডি ৱাই চন্দ্ৰাচূড় চি জে আই অৰ্থাৎ হ'ল চীফ জাষ্টিছ অফ ইণ্ডিয়া ঠিকে চ' চিফ জাষ্টিছ অফ ইণ্ডিয়া শৰদ অৰবিন্দ বোবে এণ্ড জাষ্টিছ ডি ৱাই চন্দ্ৰচূড়ে আমাৰ ইণ্ডিয়াৰ প্ৰথমটো ইউৰছঅ চেণ্টাৰ ন্যায় কৌশল নাগপুৰত ইনগ্ৰেট কৰিছিলে চ' নাগপুৰ ক'ত আছে নাগপুৰ আছে মহাৰাষ্ট্ৰত আৰু ন্যায় কৌশল কি হয় চ' এই বিষয়ে অলপ জানো যে ন্যায় কৌশিয়েলটো হৈছে এটা ই ৰ'চৰ্চ চেণ্টাৰ য'ৰ পৰা আপোনালোকে ডিষ্ট্ৰিক্ট ক'ৰ্টক বা হাই ক'ৰ্ট বা আপোনালোকৰ ছুপ্ৰিম ক'ৰ্টলৈকে যিকোনো ধৰণৰ কেছ ৰিলেটেড বা কেছ ফাইল আপোনালোকে কৰিব পাৰিব ডিৰেক্টলি আপোনালোকে তালৈ যোৱাৰ দৰকাৰ নাই ঠিক আছে চ' আগুৱাইছোঁ নেক্সট প্ৰশ্নলৈকে ইয়াতে সোধা হৈছে হুৱেৰ ডিড ইণ্ডিয়াছ ফাৰ্ষ্ট চ'লাৰ পাৱাৰ মিনিয়েচাৰ ট্ৰেইন লঞ্চ ক'ত ইণ্ডিয়াৰ প্ৰথমটো চ'লাৰ পাৱাৰ মিনিটৰ ট্ৰেইন লঞ্চ কৰা হৈছে কথাটো সুধিছে য'ত এনচাৰটো হ'ব আপোনাৰ ভেলি টুৰিষ্ট ভিলেজ কেৰালা কেৰালা ভেলী টুৰিষ্ট ভিলেজত আপোনাৰ প্ৰথম ইণ্ডিয়াৰ প্ৰথমটো চ'লাৰ পাৱাৰত এমিনিয়েটিড ট্ৰেইন লঞ্চ কৰা হৈছে কোনে লঞ্চ কৰিছে তাৰে যোন চি এম হয় পিনাৰায় বিজয় তেওঁ লঞ্চ কৰিছে যাৰ ফটো মই অলৰেডি ইয়াতে দি দিছোঁ আপোনালোকক ঠিকে ছ' আগবাঢ়িছোঁ নেক্সট প্ৰশ্নলৈকে ইয়াতে সোধা হৈছে ইন হুইচ ষ্টেট ইণ্ডিয়াছ ফাৰ্ষ্ট টায়াৰ পাৱাৰ কলবি চেয়াৰ্টআপ আমাৰ ভাৰতবৰ্ষৰ প্ৰথমটো টায়াৰ পাৰ্ক ক'ত বা কোন কোন ষ্টেটত বনোৱা হ'ব এই কথাটো সুধিছে এন্সাৰটো হ'ব আপোনাৰ ৱেষ্ট বেংগল চমন্তকিব ৱেষ্ট বেংগলত ইণ্ডিয়াৰ প্ৰথমটো টায়াৰ পাৰ্ক বনাব যোৱা হৈ আছে অ'কে চ' নেক্সট প্ৰশ্নলৈকে যাওঁ এতিয়া সোধা হৈছে ৱেৰ দ্য ফাৰ্ষ্ট ফেজ অফ টুৱেণ্টি ফ'ৰ্থ এডিশ্যন মালাৱাৰ এক্সাৰচাইজ ৱাজ ষ্টাৰ্টেড টুৱেণ্টি ফ'ৰ্থ এডিশ্যনৰ মালৱাৰ এক্সাৰচাইজৰ প্ৰথম ফেজ ক'ত ষ্টাৰ্ট কৰা হৈছিলে এই কথাটো সুধিছে য'ত এনচাৰটো হৈছে পে' অফ বেংগল ঠিক আছে এতিয়া মালাৱাৰ এক্সাৰচাইজ কি হয় চ' মালাবাৰ এক্সাৰচাইজটো এটা নেভেল এক্সাৰচাইজ হয় পৰম প্ৰথমৰ কাৰণে নাইণ্টিন নাইণ্টি টু ডেটো ষ্টাৰ্ট হৈছিলে চ' এতিয়া যিটো এডিশ্যন চলি আছে দুহেজাৰ বিছ বৰ্ষত এইটো হৈছে টুৱেণ্টি ফ'ৰ্থ এডিশ্যন আৰু ইয়াতে চাৰিখন দেশৰ নেভেল ফ'ৰ্চে আপোনাৰ পাৰ্টিচিপেট কৰিছে য'ত আমাৰ ইণ্ডিয়ান নেভি আছে ইউনাইটেড ষ্টেটছ নেভি আছে দেন আপোনাৰ জাপান মেৰিটাইন চেল্ফ ডিফেন্স ফ'ৰ্চ আছে আৰু ৰয়েল অষ্ট্ৰেলিয়ান নেভি আছে ডিটেইলছখিনি মই চাইডত ফটো কৰ্ণৰ তলত দি দিছোঁ অলৰেডি আপোনালোকে চাই ল'ব ছ' মালভাৰ এক্সাৰচাইজৰ প্ৰথম ফেজটো চাৰি নৱেম্বৰ তাৰিখে ষ্টাৰ্ট হৈছিলে বে অফ বেংগলত ইভেন ছেকেণ্ড এক্সাৰচাইজো হৈছে ইয়াৰ আপোনাৰ ছেকেণ্ড এক্সাৰচাইজটো ছেভেণ্টিনথ নৱেম্বৰত ষ্টাৰ্ট হৈছিলে আৰাবিয়ান চিট ঠিক হে চ' আগবাঢ়িছোঁ নেক্সট প্ৰশ্নলৈকে এটা সোধা হৈছে উইথ ষ্টেট চিফ মিনিষ্টাৰ হেজ লিড দ্য ফাউণ্ডেশ্যন ষ্ট'ন অফ ইণ্ডো ইজৰাইল চেণ্টাৰ অফ এক্সিলেঞ্চ ফৰ ভেজিটেবলছ প্ৰটেকশ্যন কাল্টিভেশ্যন অৰ্থাৎ কোনখন দেশত মুখ্যমন্ত্ৰীয়ে যিটো শিলাস্তম্ভ হয় সেইটো মানে ষ্টাৰ্ট কৰিছিলে ফাউণ্ডেশ্যন ষ্ট'নটো ষ্টাৰ্ট কৰিছিলে ইণ্ডো ইজৰাইল চেণ্টাৰ অফ এক্সিলেঞ্চ ফৰ ভেজিটেবলছ প্ৰটেকশ্যন কাল্টিভেশ্যনৰ চ' ইয়াৰ এন্সাৰটো বা আপোনাৰ অসম চ' অসমৰ ফালৰ পৰা কি কৰা হৈছে যে সৰ্বানন্দ সোণোৱালদেৱ ছ' সৰ্বানন্দ সোণোৱালদেৱে ইণ্ডো ইজৰাইল অফ এক্সেলেঞ্চ ফৰ ভেজিটেবলছ এণ্ড প্ৰটেকশ্যন কাল্টিভেশ্যনৰ যিটো আপোনাৰ ফাউণ্ডেশ্যন ষ্ট'ন আছে সেইটো ইষ্টাব্লিছ কৰিছিলে গুৱাহাটীৰ খেত্ৰীত চ' ইয়াৰে মটৰটো কি আছিলে ইয়াৰ মটৰটো আছিলে যে আমাৰ আছামৰ আমাৰ ষ্টেটৰ যিখিনি এগ্ৰিকালচাৰ আছে তাত তাতে বুষ্ট আপ কৰিব পৰা যায় চ' তেওঁলোকে এটা প্লেন কৰিছে যে যিখিনি খেতিয়ক আছে তেওঁলোকৰ খেতি যিহেতু কৰে চ' খেতিত ইজৰাইল টেকনিক ইউজ কৰি যাতে খেতিটো আৰু উন্নতমানৰ কৰিব পৰা যায় এই লক্ষ্য আগত ৰাখি তেওঁলোকে এই ফাউণ্ডেশ্যনৰ ষ্ট'নটো ইষ্টাব্লিছ কৰিছে ঠিকে চ' আগবাঢ়িছে নেক্সট প্ৰশ্নলৈকে ইয়াতে সোধা হৈছে উইথ হুইচ কাউণ্ট্ৰি বাংলাদেশ লঞ্চ দ্য নেভেল এক্সাৰচাইজ কেৰেট বাংলাদেশ টুৱেণ্টি টুৱেণ্টি কেৰেট বাংলাদেশ টুৱেণ্টি টুৱেণ্টি কোনখন কাণ্ট্ৰিলত বাংলাদেশে লঞ্চ কৰিছে এই কথাটো সুধিছে চ' ইয়াৰে এনচাৰটো হ'ব ইউনাইটেড ষ্টেটচ ত' বাংলাদেশ আৰু ইউনাইটেড ষ্টেটচে লগ লাগি কি কৰিছে তেওঁলোকে এটা নেভেল এক্সাৰচাইজ কৰিছে যাৰ নাম ৰখা হৈছে কেৰেট বাংলাদেশ টুৱেণ্টি টুৱেণ্টি ইভেন এই এক্সাৰচাইজটো আপোনাৰ বে অফ বেংগলতে হৈছিলে ঠিকে ছ' নেক্সট প্ৰশ্নলৈকে আগবাঢ়িছোঁ ইন হুইচ ষ্টেট ইণ্ডিয়াজ ফাৰ্ষ্ট চ'লাৰ বেষ্ট ইণ্টিগ্ৰেটেড মাল্টিভিলেজ ৱাটাৰ ছাপ্লাই প্ৰজেক্ট ৱাজ লঞ্চ কোনখন ষ্টেটত ভাৰতৰ প্ৰথম চ'লাৰ বেষ্ট ইণ্টিগ্ৰেটেড মাল্টিভিলেজ ৱাটাৰ ছাপ্লাই প্ৰজেক্ট লঞ্চ কৰা হৈছে কথাটো সুধিছে ছ' এগেইন ইয়াৰ এনচাৰটো হ'ব অৰুণাচল প্ৰদেশ ঠিকে ছ' অৰুণাচল প্ৰদেশত আমাৰ যিটো জলশক্তি ইউনিয়ন মিনিষ্টাৰ আছে গজেন্দ্ৰ সিং শেখাৱত তেওঁ এই চ ছাৰৱে চিণ্ডিকেটেড মাল্টিভিলেজ ৱাটাৰ ছাপ্লাই প্ৰজেক্টটো লঞ্চ কৰিছে ইয়াৰ মতো হৈছে যে অৰুণাচলৰ আপোনাৰ যিখন ডিষ্ট্ৰিক্ট আছে ডিবাং ভেলী ডিষ্ট্ৰিক্ট লোৱাৰ দিবাং ভেলী ডিষ্ট্ৰিক্ট তাৰে প্ৰায় ঊনচল্লিছখন গাঁৱক যাতে খোৱাপানী যোগান ধৰিব পৰা যায় সেই উদ্দেশ্যটো আগত ৰাখি তেওঁলোকে এই প্ৰজেক্টটো ষ্টাৰ্ট কৰিছে ইয়াতে তিনিটা কম্পনেণ্ট তেওঁলোকে ইনক্লুড কৰিছে সেই তিনিটা মনত ৰাখিব প্ৰথমটো হৈছে তেওঁলোকে ড্ৰিংকিং ৱাটাৰ খোৱা পানী ডেন গ্ৰীণ যিটো আপোনাৰ এনাৰ্জি আছে গ্ৰীণ এনাৰ্জি এণ্ড টুৰিজিম এই তিনিটা কম্পেনীত এই প্ৰজেক্টৰ দ্বাৰা ৰখা হৈছে ঠিকে চ' নেক্সট প্ৰশ্নলৈকে আগবাঢ়িছোঁ ছ' ইয়াতে সোধা হৈছে হু ইজ দ্য নিউ চীফ ইনফৰ্মেশ্যন কমিশ্যনাৰ অফ ইণ্ডিয়া অৰ্থাৎ আমাৰ ইণ্ডিয়াৰ নতুন চীফ ইনফৰ্মেশ্যন কমিশ্যনাৰ কোনো হয় এই কথাটো সোধা হৈছে চ' এনচাৰটো হ'ব য়েছুৰ্ধন কুমাৰ সিনহা মন ৰাখিব য়েছুৰ্ধন কুমাৰ সিনহাক ভাৰতবৰ্ষৰ নতুন চীফ ইনফৰ্মেশ্যন কমিশ্যনাৰ হিচাপে নিযুক্তি দিয়া হৈছে ঠিকে ছ' আগবাঢ়িছোঁ নেক্সট প্ৰশ্নলৈকে এইটো সোধা হৈছে ফ্ৰম হুইথ ষ্টেট ফাৰ্ষ্ট টেগ মেট কম্পালচৰী ফৰ অল ফ'ৰ হুইলাৰ্ছ প্ৰত্যেকখন ফ'ৰ হুইলাৰৰ কাৰণে ফাৰ্ষ্ট টেগ কোন তাৰিখৰ পৰা কম্পালচৰি কৰা হ'ব এই কথাটো সোধা হৈছে উত্তৰটো হ'ব আপোনাৰ ফাৰ্ষ্ট জানুৱাৰী টু থাউজেণ্ড টুৱেণ্টি ওৱান অৰ্থাৎ প্ৰথম জানুৱাৰী টু থাউজেণ্ড টুৱেণ্টি ওৱানৰ পৰা ফাৰ্ষ্ট টেগ প্ৰত্যেকখন ফ'ৰ হুইলাৰ কাৰণে আপোনাৰ মেণ্ডেটেৰী কৰা হ'ব চ' এতিয়া এই ফাষ্টেগটো কোনে অপাৰেট কৰে সেইটো কথা মই কৈ থৈ দিছোঁ জাষ্ট মনত ৰাখিব অঁ নেচনেল হাইৱে অথৰিটি অফ ইণ্ডিয়াই আপোনাক কি কৰে এইটো অপাৰেট কৰে ঠিকে চ' বেছি নেক্সট প্ৰশ্নলৈকে এইটো সোধা হৈছে ৱেৰ ইন আছান দ্য অষ্ট্ৰেলিয়া ইণ্ডিয়া ৱাটাৰ চেণ্টাৰ ইনগ্ৰেটেড ৰিচেণ্টলি আমাৰ অসমৰ ক'ত অষ্ট্ৰেলিয়া ইণ্ডিয়া ৱাটাৰ চেণ্টাৰ ইনাগ্ৰেট কৰা হৈছে ৰিচেণ্টলি কথাটো সুধিছে চ' এন্সাৰটো হ'ব গুৱাহাটী ঠিকে চ' অকণমান থুলমূলকৈ আপোনালোকক ইয়াৰ বিষয়ে মই কৈ দিছোঁ যে ইনগ্ৰেচনত আমাৰ ইণ্ডিয়াৰ ফালৰ পৰা লীড কৰিছিলে আই আই টি গুৱাহাটী আৰু অষ্ট্ৰেলিয়াৰ ফালৰ পৰা ইউনিভাৰ্চিটি অফ ৱেষ্টাৰ্ণ চিডনীয়ে লীড কৰিছিলে য'ত নেকি অষ্ট্ৰেলিয়াৰ যিজন শিক্ষামন্ত্ৰী আছে টি দেহান তেওঁ উপস্থিত থকাৰ লগতে আমাৰ ভাৰতৰ জলশক্তি যিজন মিনিষ্টাৰ আছে গজেন্দ্ৰ সিং শেখাৱাট তেওঁ উপস্থিত আছিলে আৰু লগতে বিভিন্ন ধৰণৰ বিভিন্ন মেম্বাৰছো উপস্থিত আছিলে তাতে ত' ইয়াতে কি হৈছিলে তেওঁলোকে দুয়োখন দেশৰ মাজত যিবিলাক কমন প্ৰব্লেম আছিলে ৱাটাৰ ৰিলেটেড ত' সেই বিষয়ে তেওঁলোকে ডিছকাছ কৰিছিলে লাইক ৱাটাৰ চিকিউৰিটিৰ পৰা হৈ যাওক বা আপোনাৰ ক্লাইমেট চেঞ্জৰ ওপৰত হওক চ' তেওঁলোকে কি কৰিলে যে ৱাটাৰ ৰিচাৰ্ছ কৰিবৰ কাৰণে যাতে ৱাটাৰ চিকিউৰিটি দুয়োখন ডেক প্ৰদান কৰিব পৰা যায় প্ৰপাৰলি এণ্ড যাতে ইকনমিক আপোনাৰ চিষ্টেণ্ডি ৰাখিব বজাই ৰাখিব পৰা যায় চ' এই কথাখিনিত একমত হয় তেওঁলোকে ইন অষ্ট্ৰেলিয়া ইণ্ডিয়া ৱাটাৰ চেণ্টাৰটো ইষ্টাব্লিছ কৰাৰ কাৰণে একমত হৈছিলে ঠিক চ' এইটো জাষ্ট মই এটা থুল মূল ধাৰণা আপোনালোকক দি থৈছোঁ যে ডিটেইলছত আপোনালোকে যেতিয়া ইয়াৰ বিষয়ে পঢ়িব আপোনালোকে আৰু ভালদৰে জানিব পাৰিব অ'কে চ' গৈছোঁ নেক্সট প্ৰশ্নলৈকে ইয়াতে সোধা হৈছে হু ৰ'ড ৱৰ্ল্ডছ ফাৰ্ষ্ট চাইনটুন বুক বাই বাই কৰোণা অন কৰোণা ভাইৰাছ ৰিলিজ বাই গৱৰ্ণৰ অফ উত্তৰ প্ৰদেশ আনন্দী বেন অৰ্থাৎ ৱৰ্ল্ডৰ প্ৰথমখন চাইনটুন বুক বাই বাই কৰোণা যিখন কৰোণা ভাইৰাছৰ ওপৰত আছে যিখন নেকি ৰিচেণ্টলি ৰিলিজ কৰিছে উত্তৰ প্ৰদেশৰ গৱৰ্ণৰ আনন্দী বেনে তেওঁক সেইখন কোনে লিখিছিলে চ' এনচাৰটো হৈছে প্ৰদীপ শ্ৰীবাস্তৱা মনত ৰাখিব ৱৰ্ল্ডৰ প্ৰথমখন চাইনটুন বুক বাই বে কৰোণা লিখা হৈছিলে প্ৰদীপ শ্ৰীবাস্তৱৰ দ্বাৰা চ' নেক্সট প্ৰশ্নলৈকে আগবাঢ়িছোঁ এই প্ৰশ্নটোৰ সোধা হৈছে ৰুপ্সি এয়াৰপ'ৰ্ট ইজ অল চে টু ষ্টাৰ্ট কমাৰ্চিয়েল অপাৰেচন আন ৰিজনেল কানেক্টিভিটি স্কীম বাই জানুৱাৰী টুৱেণ্টি টুৱেণ্টি ওৱান ইট এজ ইন হুইচ ষ্টেট আচ্ছা ৰুপ্সি এয়াৰপৰ্ট কোনখন ষ্টেটত আছে এইটোৱে সোধা হৈছে চ' ইয়াৰ এন্সাৰটো হৈছে এছাম এই কুৱেশ্যনটো অসম ৰিলেটেড হোৱাৰ কাৰণে মই ইয়াতে ডিৰেক্টলি লিখি থৈছোঁ ঠিকে বাট খুব সম্ভৱ এই এন্সাৰটো প্ৰায় সকলোৱে জানে চ' অৱশ্যে নেক্সট প্ৰশ্নলৈকে ইয়াতে সোধা হৈছে জয় বেইডেন হেজ বিন ইলেক্টেড এজ দ্য ডেষ্ট প্ৰেছিডেণ্ট অফ দ্য ইউনাইটেড ষ্টেটছ ত জয় বৈডেনক কিমানত্তম প্ৰেছিডেণ্ট হিচাপে ইউনাইটেড ষ্টেটত ইলেক্ট কৰা হৈছে কথাটো সুধিছে চ' তেওঁ ফৰ্টি ছিক্স নম্বৰ আপোনাৰ প্ৰেছিডেণ্ট হয় ইউনাইটেড ষ্টেটছত ঠিকে ছ' তেওঁ কোনটো পাৰ্টীৰ আছিলে যদি আপোনালোকে জানে কমেণ্ট বক্সত দিবলৈ নাপাহৰিব চ' আগবাঢ়িছোঁ নেক্সট প্ৰশ্নলৈকে এটা সোধা হৈছে হু ইজ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান অৰিজিন ৱামেন টু বিকাম এ মিনিষ্টাৰ ইন নিউজিলেণ্ড আমাৰ নিউজিলেণ্ডৰ কোনজন প্ৰথম ইণ্ডিয়ান অৰিজিন ৱমেন আছে যোন নেকি মিনিষ্টাৰ হৈছে এই প্ৰশ্নটো সোধা হৈছে চ' মানুহটো কি হ'ব প্ৰিয়ংকা ৰাধাকৃষ্ণন অৰ্থাৎ প্ৰিয়াংকা ৰাধাকৃষ্ণন তেওঁ আমাৰ ফাৰ্ষ্ট ইণ্ডিয়ান অৰিজিন ৱামেন হয় যিজন নেকি নিউজিলেণ্ডৰ মিনিষ্টাৰ হৈছে ঠিক আছে চ' আগবাঢ়িছোঁ এই ভিডিঅ'টোৰ শেষৰটো প্ৰশ্নলৈকে কিন্তু প্ৰশ্নটোৰ পঢ়াৰ আগতে মই আপোনালোকক ক'ব বিচাৰিছোঁ যে আপোনালোকে যদি এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব ঠিক আছে আৰু ইয়াতে মই গোটেইখিনি প্ৰশ্ন এক তাৰিখৰ পৰা বিছ তাৰিখলৈকে যিমানখিনি আপোনাৰ কাৰেণ্ট এফায়াৰ্চ আছে গোটেইখিনি কভাৰ কৰিব পৰা নাই চ' ইয়াৰ কাৰণে মই আৰু এটা পাৰ্ট ওলাই আছোঁ যিটোত যিখিনি মই কভাৰ কৰিব পৰা নাই গোটেইখিনি কভাৰ কৰি কেনে সেই ভিডিঅ'টোত আপলোড কৰিম চ' আপোনালোকে ছাবস্ক্ৰাইব কৰাৰ লগতে বেলাইকেনটো প্ৰেছ কৰি দিব যাতে ভিডিঅ' বনোৱা মতে আপোনালোকে তাৰে ন'টিফিকেশ্যন আপোনালোকৰ মোবাইল পায় চ' আহিছোঁ শেষৰটো প্ৰশ্নলৈকে এইটো সোধা হৈছে হুইচ কাণ্ট্ৰি হেজ ৰিলিজ এ স্পেচিয়েল অট'বায়োগ্ৰাফী অন মহাত্মা গান্ধী মেইলে ভুচি গান্ধী ট্ৰাঞ্চলেটাৰ্ছ মাই আণ্ডাৰষ্টেণ্ডিং এবাউট গান্ধী চ' কোনখন গান্ট্ৰীয়ে আমাৰ গান্ধীজীৰ অট'বায়োগ্ৰাফীখন ৰিলিজ কৰিছে তাৰ যাৰ নাম দিছে তেওঁলোকে মৈলে বুজিগি গান্ধী বা যদি ইংৰাজীত ট্ৰাঞ্চলেট কৰে এইটো নেপালী চেণ্টেঞ্চত যদি ইংৰাজী ট্ৰাঞ্চলেট কৰে তেনেহ'লে হ'ব আপোনাৰ মাৰ আণ্ডাৰষ্টেণ্ডিং এবাউট গান্ধী ঠিকে চ' মনত ৰাখিব এইটো নেপালৰ ফালৰ পৰা কৰা হৈছে আৰু নেপালৰ প্ৰেচিডেণ্ট বিদ্যাদেৱীয়ে এইটো ৰিলিজ কৰিছে ঠিকে চ' মনত ৰাখিব যে নেপালৰ ফালৰ পৰা আমাৰ মহাত্মা গান্ধীদেৱৰ অট'বায়গ্ৰাফী কণ ৰিলিজ কৰা হৈছে তাৰ প্ৰেছিডেণ্ট বিদ্যাদেৱীয়ে ৰিলিজ কৰিছে আৰু ইয়াৰ নাম হৈছে মাই আণ্ডাৰষ্টেণ্ডিং এবাউট গান্ধী যদি ইংৰাজী ট্ৰাঞ্চলেট কৰোঁ আৰু যদি তেওঁলোকে নেপালী ভাষাত চাবলৈ যাওঁ তেনেহ'লে আহিব মেলে বুজিকো গান্ধী ঠিকে চ' আপোনালোকে কাৰণে মই এটা প্ৰশ্ন ইয়াতে এৰিছোঁ যে আপোনালোকে মোক জনাব লাগে যে এইটো কিমানত্তম জন্মদিনত এই অট'বায়গ্ৰাফীখন ৰিলিজ কৰা হৈছিলে নেপালৰ ফালৰ পৰা ঠিকে অঁ আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো ভাল পাইছে অনুগ্ৰহ কৰি লাইক এণ্ড শ্বেয়াৰ কৰিব নাপাৰিব আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব ধন্যবাদ জয় অসম